নমস্কাৰ, মই সমীৰণ। আৰু সকলোৱে হয়তো জ্ঞাত হৈছে, কাৰণ মহান সাহিত্যিকগৰাকী আৰু নাই, সকলোকে কন্দুৱাই হোমেন বৰগোহাঁই আজি 6:58 চিৰনিদ্ৰাত সকলোকে কন্দুৱাই গুচি গ'লগৈ। আৰু এই মুহূৰ্তত আমি কলাক্ষেত্ৰৰ দৃশ্য দেখুৱাবলৈ আমি যত্ন কৰিম। আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ তেখেতক লৈ গৈছে তেখেতৰ কৰ্মস্থলীলৈ। আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই আছোঁ যাৰ সৃষ্টিয়ে আকৰ্ষিত কৰিছিল সকলোকে। সেই সৃষ্টি আজি শেষ হৈ গ'ল, ৰুদ্ধ হৈ গ'ল, কাৰণ তেখেত আৰু নাই। আজি পুৱা 6:58 শেষ নিশ্বাস ত্যাগ কৰে এইগৰাকী মহান ব্যক্তিয়ে। কিছুদিন পূৰ্বে অৰ্থাৎ আজিৰ পৰা প্ৰায় কেইটামান দিন পূৰ্বে 24 এপ্ৰিল তাৰিখে তেখেত গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত যেতিয়া কোভিড পৰীক্ষা কৰিছিল তেতিয়া তেখেতৰ কোভিড পজিটিভ আহিছিল। তাৰ পিছতেই তেখেত চিকিৎসাধীন হৈ আছিল। সকলোৱে ভাবিছিল যে তেখেত যিহেতু চিকিৎসাধীন হৈ আছে গতিকে তেখেতে পুনৰ সুস্থ হৈ যিহেতু ঘৰলৈ উভতিছে গতিকে তেখেতে কোনো ধৰণৰ অসুবিধা নাপাব, পুনৰ সৃষ্টি কৰিব, তেখেতৰ কলমে পুনৰ প্ৰাণ পাই উঠিব, তেখেতৰ কলমত পুনৰ নতুন নতুন কথাই স্থান পাব, অসমৰ বাস্তৱ পটভূমিসমূহ তেখেতৰ কলমত স্থান পাব, অসমৰ প্ৰতিটো বিষয় ৰাজনৈতিক হওক অৰাজনৈতিক হওক প্ৰতিটো বিষয় তেখেতৰ কলমত স্থান পাব, তেখেতৰ কলমত নতুন নতুন বিষয়ে অধিক গুৰুত্ব লাভ কৰিব। আৰু এই মুহূৰ্তত আমি সেই খবৰ জনাই আছোঁ। তেখেতৰ মৃত্যুৱে আচলতে সকলোকে কন্দুৱাই গৈছে আৰু আমি ক'ব লাগিব তেখেতৰ সৃষ্টিৰ কথা, কাৰণ তেখেতৰ সৃষ্টিৰ কথা হয়তো নক'লে ভুল হ'ব। কাৰণ সৰুৰ পৰা এগৰাকী ব্যক্তি যেতিয়া ডাঙৰ হয় তেতিয়া সাহিত্যৰ ক্ষেত্ৰখনত বা যেতিয়া এখন কিতাপৰ সৈতে জড়িত হয় তেতিয়া এটা নাম, এটা বিশেষ পৰিচয় হোমেন বৰগোহাঁই। তেখেতৰ কথা সকলোৱে এবাৰলৈ হ'লেও শুনিছে কাৰণ তেখেতৰ সৃষ্টিয়ে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল প্ৰতিগৰাকী ব্যক্তিক, কি ডেকা কি বৃদ্ধ, প্ৰতিগৰাকী ব্যক্তিক, প্ৰতিগৰাকী ব্যক্তিৰ অন্তৰ চুই যাবলৈ সক্ষম হৈছিল তেখেতৰ কলমৰ সৃষ্টিয়ে। যি কলমত নতুনৰ কথা কয়, যি কলমে বাস্তৱৰ কথা কয়, যি কলমে অসমৰ বাস্তৱ কথাবোৰক কয়, সমস্যাৰ কথা কয়, যি কলমে আশাৰ সঞ্চাৰ ঘটুৱাই, সেই কলম আজি ৰুদ্ধ হৈ গ'ল। যি সৃষ্টিৰ বাবে সকলোৱে বাট চাই থাকে, যি কথাৰ বাবে বাট চাই থাকে সকলো, সেই কলম আজি ৰুদ্ধ হৈ গ'ল। তেখেতৰ যদি আমি অতীত খুচৰোঁ তেতিয়াহ'লে তেখেতে যেতিয়াৰ পৰা এই লিখা মেলাৰ ক্ষেত্ৰখনত জড়িত হৈছিল তেতিয়াৰ পৰা কোনোদিন পিছলৈ ঘূৰি চাব লগা হোৱা নাছিল। আদৰ্শ হিচাপে লৈছিল হোমেন বৰগোহাঁইক আজিৰ যিসমূহ লিখক সমাজ আছে সেইসমূহে তেখেতক আদৰ্শ হিচাপে লৈছিল। সকলোৱে তেখেতৰ পুথি, সকলোৱে তেখেতৰ কথাবোৰ এবাৰলৈ হ'লেও পঢ়িছিল। মৃত্যুৰ মাত্ৰ কেইটামান দিন পূৰ্বে তেখেতে লিখিছিল সকলোকে অন্তৰ জয় কৰিব পৰাকৈ লিখনি। আমি পুনৰবাৰ কৈছোঁ 7 মে' তাৰিখে তেখেতৰ যেতিয়া কোভিড নিগেটিভ আহিছিল সকলোৱে আশা কৰিছিল যে পুনৰ সৃষ্টি হ'ব, পুনৰ নতুন লিখনি পঢ়িবলৈ পাব, আশা দেখিছিল, ভাবিছিল যে বৰ্তমানৰ ৰাজনীতি, বৰ্তমানৰ সমাজনীতি, বৰ্তমানৰ অৰ্থনীতি, বৰ্তমানৰ প্ৰতিটো ক্ৰিয়া, প্ৰতিটো বিষয় তেখেতৰ কলমে স্থান পাব, কিন্তু সেয়া সম্ভৱ হৈ নুঠিল। মাত্ৰ সুস্থ হৈ উঠাৰ মাত্ৰ 6টা দিন পিছতেই তেখেতে সকলোকে কন্দুৱাই অনন্ত ধামলৈ গতি কৰিলে। আৰু এই মুহূৰ্তত আমি শেহতীয়া দৃশ্য দেখুৱাই আছোঁ, যি দৃশ্য আপুনি দেখি হয়তো অনুভৱ কৰিব পাৰিছে।
তেখেতর মৃত্যুক সহজভাবে কোনেও লব পৰা নাই। কিছু সময় পূর্বে আমি দেখুৱাইছিল কলাক্ষেত্রর দৃশ্য, তার পূর্বে আমি দেখুৱাইছিল জিএনআরসি হসপিটালের দৃশ্য। যেতিয়া তেখেতে রাজপথে পার হয়ে গৈছে, বাটত রয়ে আছে অগণন গুণমুগ্ধ, হাতত পুষ্পাঞ্জলি লৈ তেখেতক শ্রদ্ধাঞ্জলি নিবেদন করা পরিলক্ষিত হয়েছে। প্রিয় সাহিত্যিক গৰাকীক এবারলে হলেও যাতে শ্রদ্ধাঞ্জলি জানাব পারে তার কারণে তেখেতক এই যে গতি করেছে, স্বর্গযাত্রা করেছে, সেই স্বর্গযাত্রার সময়তে তেখেতক এবারলে হলেও রখাই পুষ্পাঞ্জলি দিছে, নিবেদন করেছে, অন্তরের নিবিড় কোণত থাকা সেই শ্রদ্ধাভাব দেখাইছে। আর এই মুহূর্তত আমি দেখাইছো খ্রিস্টান বস্তির দৃশ্য। তেখেতর যেহেতু বহুকেইটা প্রতিষ্ঠানত, বহুকেইখন আলোচনী, বহুকেইখন কাকতত তেখেতে কাম করেছিল। আর এই মুহূর্তত আমি এটা দৃশ্য দেখাইছো, এয়া হৈছে তেখেতর কর্মস্থলীর দৃশ্য। এটা জনপ্রিয় অনুষ্ঠান আছিল কথাবার্তা, সেই কথাবার্তা অনুষ্ঠানটোর তেখেতর সরলতা প্রকাশ পাইছিল, তেখেতর ব্যক্তিত্ব প্রকাশ পাইছিল, তেখেতর যে সৃষ্টিশীলতা, সেই সৃষ্টিশীলতা প্রকাশ পাইছিল। এই মুহূর্তত আমি খ্রিস্টান বস্তিস্থিত যে নিউজ লাইভর কার্যালয় আছে, সেই কার্যালয়ের সমীপর পর দৃশ্য দেখাই আছো। সকলে শ্রদ্ধাঞ্জলি জানাইছে মহান ব্যক্তিগীক। কোনেও ভবা নাছিল কেইদিনমান পূর্বে সেই সজীব ব্যক্তিগী, যীগী ব্যক্তির কথাই চুই গৈছিল সকল ব্যক্তিক, সেই ব্যক্তিগী রুদ্ধ হয়ে পড়ব, সে ভবা নাছিল কোনেও। আর এই মুহূর্তত আমি সেই দৃশ্য দেখাই আছো। আমি কব লাগিব তেখেতর সৃষ্টিরাজির কথা, আমি পুনের উনুকিয়াই চাব বিচারিছো তেখেতর সেই কালজয়ী সৃষ্টিসমূহক, তেখেতর মৃত্যুর পিছতো যিসমূহ সৃষ্টি চিরদিনের বাবে পাঠক সমাজের মাজত পাঠক সমাজে আদরি লব, সেই সৃষ্টির কথা আমি পুনর্বার উনুকিয়াব বিচারিছো। তেখেতর সৃষ্টির কথা যদি আমি চাও, তেতিয়াহলে কাব্য পুথির পর আরম্ভ করে উপন্যাস, রাজনৈতিক সৃষ্টিরাজি, তেখেতর প্রতিটি বিষয়ত বাতরি কাকতত লিখা মেলার করার পরা, তেখেতর সম্পাদনাত আলোচনী, তেখেতর সম্পাদনাত বাতরি কাকত, সকল ধরনের বিষয়, সকল ধরনের বাস্তব ছবি তেখেতর কলমর সেই চিয়াহিত দেখিলে পাওয়া গৈছিল। কিন্তু কোনো নিবিচরা সেই খবরটো আহিল আজি পুয়া, কোনেও ভবা নাছিল যে তেনে এটা দুঃখবর আহিব, কোনেও বিচরা নাছিল যে তেখেতক এনেদরে ইমান কম সময়ত বিদায় জানাব লগা হব বলে। কিন্তু কোনে জানে নিয়তির কি বিধান, সময় বড় নিষ্ঠুর। নিষ্ঠুর সময়ে কাক কেতিয়া লৈ যায় সেয়া কোনেও নাজানে। আর আমি এই মুহূর্তত পুনর্বার তেখেতর যে সৃষ্টিরাজি, সেই সৃষ্টিরাজির আমি থুরতে আভাস দিব বিচারিছো। চিরজীবমিয়া সেই সৃষ্টিরাজিক লৈ সকলে আশা করেছিল, ভাবিছিল তেখেতর সেই সৃষ্টিরাজি পুনের প্রাণ পাই উঠিব, পুনের তেখেতর কলমর চিয়াহিত পুনের সজীব হয়ে পড়ব, সেয়া সকলে ভাবিছিল। কিন্তু সেয়া সম্ভব হয়ে নুঠিল। যেতিয়া সাত মে তারিখত আমি যদি সোশিয়াল মাধ্যম সমূহ চাও, তেতিয়াহলে আমি দেখিম যে তেখেত যেতিয়া কোভিড নেগেটিভ আহিছিল, সকলে লিখিছিল যে ভাল লাগিল, কিন্তু মাত্র ছটা দিন পিছত বিদায় জানাইছে সকলে, হাতত পুষ্প লৈ এনেদরে পুষ্পাঞ্জলি নিবেদন করেছে, শ্রদ্ধাঞ্জলি নিবেদন করেছে মহান মহিরুহ গৰাকী। তেখেতর কলমত প্রাণ পাই উঠিছিল বহু বিষয়,
অসমৰ ৰাজনীতি, অসমৰ সমাজনীতি, অসমৰ অৰ্থনীতি, অসমৰ প্ৰতিখন ছবি তেখেতৰ কলমত জিলিকি উঠিছিল। সেই সাধাৰণ গাঁৱৰ সাধাৰণ লোকজনৰ পৰা আৰম্ভ কৰি সমাজৰ আভিজাত্যত থকা সেই ব্যক্তিগৰাকীৰ মনত কি বিষয় উদয় হৈ থাকে, সেই সকলোবোৰ বিষয় তেখেতে চুই যাব পাৰিছিল। প্ৰতিগৰাকী শ্ৰেণীৰ, প্ৰতিখন শ্ৰেণীৰ লোকক তেখেতে আকৃষ্ট কৰিব পাৰিছিল। আৰু সেইগৰাকী মহান ব্যক্তি আজি নাই, শুনিবলৈ বৰ কঠিন, সময় বৰ নিষ্ঠুৰ, এই সময়ে কাক কেতিয়া লৈ যায় কোনেও নাজানে। আৰু এই মুহূৰ্তত আমি শেহতীয়া দৃশ্যসমূহ দেখুৱাই আছোঁ। আমি পুনৰবাৰ কৈছোঁ, কাক কেতিয়া লৈ যায় সেয়া কোনেও নাজানে, সময় বৰ নিষ্ঠুৰ। আৰু এই নিষ্ঠুৰ সময়ে লৈ গ'ল এইগৰাকী মহান ব্যক্তি হোমেন বৰগোহাঁইক। ৰুদ্ধ হৈ পৰিল সেই কলমটো, যি কলমত সকলোৱে আশা কৰিছিল, পুনৰ ভাবিছিল তেখেতৰ সৃষ্টিত অসমৰ বাস্তৱ কথাবোৰে প্ৰাণ পাই উঠিব, প্ৰাণ পাব সেই কালজয়ী সৃষ্টিসমূহ, পুনৰ সৃষ্টি হ'ব, নতুন নতুন কথা পুনৰ পঢ়িবলৈ পাব। কিন্তু পাঠক সমাজক ব্যথিত কৰি হঠাৎ গুচি গ'ল সকলোৰে আদৰৰ মনৰ সাহিত্যিকগৰাকী। সাউদৰ পুতেকে নাও মেলি যায়, হালধীয়া চৰাইয়ে বাও ধান খাই, অস্তৰাগ প্ৰীতা পুত্ৰ কুশীলপ তিমিৰ তীৰ্থ, বিষণ্ণতা নিসংগতা সুবলা মৎস্যগন্ধা তান্ত্ৰিক হৈমন্ত্ৰী প্ৰজ্ঞাৰ সাধনা গদ্যৰ সাধনা উচ্চাকাংক্ষা আশীৰ দশকৰ দস্তাবেজ বিচিত্ৰ অভিজ্ঞতা আৰু অনুভূতি মানুহ হোৱাৰ গৌৰৱ আধুনিক যুগৰ জন্মকাহিনী কিতাপ পঢ়াৰ আনন্দ শৰীৰ আৰু হৃদয় জিজ্ঞাসা স্বৰ্গ আৰু নৰক। এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে, মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। কেইবাগৰাকী গুণমুগ্ধই তেখেতৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছতেই মন্তব্য কৰিছে। আৰু 14 চনৰ পৰা নিয়মীয়া বাৰ্তাৰ লগত জড়িত আছিলে। তো ৰাতিপুৱা গধূলি তেওঁক দুবাৰকৈ লগ পাওঁ, আৰু যেতিয়াই আমি লগ পাওঁ তেওঁ বিভিন্ন এটা সৰু সুৰা এটা দুটা কথা সদায় কৈ যায়। কেতিয়াবা যদি ভুল কৰোঁ, কিবা ভুল হয়, ভুলটো হয়েই, চবৰে হয়, তেতিয়া তেওঁ ফোন কৰিবলৈ কওঁ, এই বস্তুটো কিয় কৰিছা, বা এইটো কিয় কৰিব লাগে, বা এনেকৈ কৰিলে ভাল আছিলে। চ' বেছি কথা নকয়, এটা দুটা শব্দ কয়, কিন্তু সেই শব্দৰ মাজত বহুত অৰ্থ লুকাই থাকে। আৰু তেওঁৰ লগত তেওঁৰ যিহেতু অনুষ্ঠান মোৰ চেনেলত বাজে, চ' প্ৰতিদিনাই দেওবাৰে কথা বাৰ্তা ঠিকছে এডিট হৈছেনে নাই, কামিং আপছ ভালকৈ চাওঁ যাতে ক'ৰবাত ভুল যাতে নহয়, কাৰণ তেওঁ যদি ভুল হয় তেওঁ খুব মনত দুখ পায়। চ' সেইকাৰণে আমি স্পেচিয়েলি কেয়াৰ লওঁ যে তেওঁৰ অনুষ্ঠানটো ভালকৈ এডিট হৈছেনে নাই, ঠিকছে লিখাবিলাক গৈছেনে নাই, ক'ৰবাত শব্দ গাঁথনি ভুল আছে নেকি, শব্দ ক'ৰবাত স্পেলিং ভুল আছে নেকি, তেনেকুৱাবিলাক গুৰুত্ব দি চোৱা যায়। চ' এজন আমাৰ অভিভাৱকক আজি হেৰুৱালোঁ যদিও, মই এইটোৱে আশা কৰিম যে তেওঁৰ যি আদৰ্শ, তেওঁৰ যি আমাক যি কথা ইমান দিনে কৈ গৈছিলে, সেইখিনি লৈ পেলাই যাতে আমি আগবাঢ়ি গৈ থাকিব পাৰোঁ।